নমস্কার, আপুনি চাই আছে গাঁও চহর জেলার খবর। মই জয়ন্ত মাধব গোস্বামী। আর অবশেষত আহিল সেই প্রত্যাশিত খবর, আন্তঃরাষ্ট্রীয় এদিনিয়াত অভিষেক রিয়ান পরাগর। অবধারিতভাবেই যেন প্রথমবারলৈ এদিনিয়া ক্রিকেটর মূল একাদশত স্থান লাভ করিলে অসম সন্তান রিয়ান পরাগে। বিরাট কোহলির পৰা ক্যাপ গ্রহণ করিলে অসম সন্তান রিয়ানে। শ্রীলঙ্কার বিরুদ্ধে তৃতীয় এদিনিয়াত অন্তর্ভুক্ত হল রিয়ান পরাগ। প্রথমগী অসমিয়া হিসাবে মূল একাদশত স্থান লাভ করিলে রিয়ান পরাগে। শ্রীলঙ্কার বিরুদ্ধে এদিনিয়াত অভিষেক ঘটিল রিয়ান পরাগর। এই মুহূর্তর অসমবাসীর অত্যন্ত ভাল খবর, আন্তঃরাষ্ট্রীয় এদিনিয়াত রিয়ান পরাগর অভিষেক। প্রথমবারলৈ এদিনিয়া ক্রিকেটর মূল একাদশত স্থান লাভ করিলে রিয়ান পরাগে। বিরাট কোহলির পৰা ক্যাপ গ্রহণ করিলে অসম সন্তান রিয়ান পরাগে। শ্রীলঙ্কার বিরুদ্ধে আজি তৃতীয়খন এদিনিয়া আর কিছু সময় পিছতে ম্যাচ অনুষ্ঠিত হব। ইতিমধ্যে টস অনুষ্ঠিত হয়েছে। টসত শ্রীলঙ্কায় জয়লাভ করে বেটিংর সিদ্ধান্ত লৈছে। প্রথমগী অসমিয়া হিসাবে আন্তঃরাষ্ট্রীয় এদিনিয়াত মূল একাদশত স্থান লাভ করিলে রিয়ান পরাগে। শ্রীলঙ্কার বিরুদ্ধে এদিনিয়াত অভিষেক ঘটিল রিয়ান পরাগর। প্রথমে IPL আর তারপিছত T20 অভিষেক জিম্বাবুয়ের বিরুদ্ধে, তারপিছত শ্রীলঙ্কার বিরুদ্ধে T20 অভিষেক রিয়ান পরাগর। আর এইবার আন্তঃরাষ্ট্রীয় এদিনিয়াত শ্রীলঙ্কার বিরুদ্ধেই মূল একাদশত স্থান লাভ করিলে রিয়ান পরাগে। প্রথমগী অসমিয়া হিসাবে অসমবাসীক গৌরবান্বিত করে তুলিছে রিয়ান পরাগে। এয়া পিতৃর চকুলো ওলোৱা দৃশ্য আমি দেখুৱাইছো এইখিনি মুহূর্তত। আনন্দর চকুলো ইয়ার পূর্বর কিছু দৃশ্য আমি দেখুৱাইছো। এয়া রিয়ান পরাগর পিতৃ পরাগ দাস। পুত্রর এই সাফল্যত আনন্দর চকুলো ওলাইছে পিতৃ পরাগ দাসর চকুরে। আইডল হিসাবে যাক মানি আহিছে বিরাট কোহলি, সেই বিরাট কোহলিয়ে ক্যাপ পিন্ধাই দিলে রিয়ান পরাগক। এক ঐতিহাসিক মুহূর্ত, এক ঐতিহাসিক দিন আজির দিন। তো তৃতীয়খন এদিনিয়াত স্থান লাভ করিলে রিয়ান পরাগে। তিনিখনিয়া শৃঙ্খলা, প্রথম শৃঙ্খলা টাই হয়েছিল, দ্বিতীয়খন প্রথমখন ম্যাচ টাই হয়েছিল, দ্বিতীয়খন খেলত লজ্জাজনকভাবে পরাজয় বরণ করেছিল টিম ইন্ডিয়ায়। আর আজি শৃঙ্খলার অন্তিমখন এদিনিয়াত রিয়ান পরাগর অন্তর্ভুক্তিয়ে। বিশেষ এই মুহূর্তত আনন্দর জোয়ার কঢ়িয়াই আনিছে রিয়ান পরাগর পিতৃ মাতৃলৈ তথা সমগ্র রাজ্যবাসীলৈ। শ্রীলঙ্কার বিরুদ্ধে টি টুয়েন্টিত অলরাউন্ড প্রদর্শন দাঙি ধরেছিল রিয়ান পরাগে। সকলোরে দৃষ্টি আকর্ষণ করবলে সক্ষম হয়েছিল, যদিও বা জিম্বাবুয়ের বিরুদ্ধে আশানুরূপ প্রদর্শন আগবাবলে সক্ষম হওয়া নাছিল। কিন্তু শ্রীলঙ্কার বিরুদ্ধে অলরাউন্ড প্রদর্শনে জিলিকি উঠিছিল রিয়ান পরাগ। আর তেতিয়াই আশা করা হয়েছিল শ্রীলঙ্কার বিরুদ্ধে এদিনিয়া শৃঙ্খলাটো স্থান লাভ করিব রিয়ান পরাগে। আর অবশেষত সেই প্রত্যাশিত খবর আহিল, রিয়ান পরাগে শ্রীলঙ্কার বিরুদ্ধে শৃঙ্খলার তৃতীয়খন ম্যাচত স্থান লাভ করিলে মূল একাদশত। এটা মিডল অর্ডারত বেটিং করিব রিয়ান পরাগে, আনহাতে স্পিনার হিসাবে বোলিং করিব রিয়ান পরাগে। কারণ বিশেষজ্ঞসকলে ইতিমধ্যে উল্লেখ করেছে শ্রীলঙ্কার স্টেডিয়ামত ইতিমধ্যেই কম রান হয়ে আহিছে বাকি দুখন ম্যাচত। আজিও কম রান হব বলে ইতিমধ্যে বিশেষজ্ঞসকলে প্রকাশ করেছে। স্পিনার ফ্রেন্ডলি বলে কোয়া হয়েছে পিচ, গতি সেই স্থানত স্পিন অপশন হিসাবে রিয়ান পরাগক রখা হয়েছে আজির খেলখনত মূল একাদশত। সতীর্থ সাংবাদিক হীরকজ্যোতি মালাকরের সঙ্গে সংযুক্ত হয়েছো। হীরক, ভাল খবর, আজি স্থান লাভ করিলে শ্রীলঙ্কার বিরুদ্ধে তৃতীয়খন এদিনিয়াত। জয়ন্ত স্বাগত, নিশ্চয়কৈ ভাল খবর অসমৰ লগতে উত্তৰবৰ্বে ভাল খবর যে অসম সন্তান অর্থাৎ অসমৰ ক্রিকেটার রিয়ান পরাগে টিম ইন্ডিয়া যেহেতু এদিনিয়া স্থান লাভ কৰিবলৈ সক্ষম হৈছে। আর ইয়ার পূর্বে যেহেতু টি টুয়েন্টিত যেহেতু অভিষেক ঘটাইছিলে মেন ইন ব্লুর জার্সিত, আর এতিয়া এদিনিয়াত যেহেতু অভিষেক ঘটাইছে, আজি শ্রীলঙ্কার বিরুদ্ধে যখন ম্যাচ আছে তিনিখন এদিনিয়া শৃঙ্খলার অন্তিমখন যখন ম্যাচ আছে সেই ম্যাচখনত আজি খেলার সুযোগ লাভ করেছে। আর তার জড়িয়ে যেহেতু এই মেন ইন ব্লুত যেহেতু ইতিমধ্যে অভিষেক ঘটাইছে, আর
ইতিমধ্যে যেটা মেচখন অনুষ্ঠিত হৈছে বা মেচখন আৰম্ভ হৈছে, মেচখনত শ্ৰীলংকাই বেটিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আজি মেচখনত ৰিয়ান পৰাগে স্থান লাভ কৰা এটা অন্যতম কাৰণ হৈছে যিহেতু আজি পিচখন হৈছে বলিং পিচ। আৰু বলিং পিচত যিহেতু ৰিয়ান পৰাগক স্পিনৰ যাদু দেখিবলৈ পোৱা গৈছিল, টি টুৱেণ্টি যি শৃংখলা আছিলে শ্ৰীলংকাৰ বিৰুদ্ধে, আৰু সেইবাবে আজি পিচখন যিহেতু বলিং পিচ হোৱাৰ বাবে বা স্পিনাৰৰ কাৰণে যথেষ্ট সহায়ক হোৱাৰ বাবে আজি মেচখনত তেওঁক স্থান দিয়া হৈছে। আৰু বিশেষকৈ ক'ব বিচাৰিম যে আজি মেচত তেওঁৰ যি অৰ্শদীপ সিং বলাৰ আছিলে, পেচ বলাৰ অৰ্শদীপ সিঙৰ সলনি তেওঁক স্থান দিয়া হৈছে, আৰু তাৰ বাবে যথেষ্ট সকলো এতিয়া আনন্দিত আনন্দমুখৰ হৈ পৰিছে। তেওঁ প্ৰীতি আনন্দমুখৰ হৈ পৰিছে। মাতৃও ইতিমধ্যে আমাৰ আগত প্ৰকাশ কৰিছে যে তেওঁ যথেষ্ট সুখী বুলি কৈছে, কাৰণ এনে দিন চাবলৈ বাবে ৰিয়ান পৰাগৰ পিতৃ পৰাগ দাস অধিক আগ্ৰহে বাট চাই আছিল। কাৰণ পৰাগ দাসৰ মূল লক্ষ্যই আছিল যে নিজৰ সন্তানক যিহেতু টীম ইণ্ডিয়াত খেলোৱাৰ আৰু টীম ইণ্ডিয়াত অভিষেক ঘটোৱাৰ, বিশেষকৈ টি টুৱেণ্টি সলনি তেওঁ এদিনীয়াত ক্ৰিকেটত খেলাৰ বাবে তেওঁ সেই দিনটো চাবলৈ বাট চাই আছিল, আৰু সেই দিনটো অপেক্ষাৰ অন্ত পৰিছে বুলি ক'ব লাগিব। আৰু শ্ৰীলংকাৰ বিৰুদ্ধে আজি যিখন তিনিখন মেটছৰ যি এদিনীয়া শৃংখলাৰ অন্তিমখন মেটছত যিহেতু তেওঁ ইতিমধ্যে অভিষেক ঘটাইছে বা ডেবিউ কৰিছে বুলি ক'ব লাগিব, সেয়া উত্তৰ পূবৰ বাবে বা সমগ্ৰ ৰাজ্যবাসীৰ বাবে এতিয়া সুখবৰ আৰু ইতিহাস সৃষ্টি কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পূৰ্বে যিহেতু চাব যে জাভেদ জামানে হওক বা পৰাগ দাসে হওক বা জাকিৰিয়া জুফ্ৰি হওক বা এনে ৰাজেশ বৰাই হওক, এনে বিভিন্ন ক্ৰিকেটাৰ আছিলে যি ক্ৰিকেটাৰে ৰঞ্জী ক্ৰিকেটত ভাল খেলিও বা যিবোৰ ঘৰুৱা ক্ৰিকেটত ভাল খেলিও কিন্তু ইণ্ডিয়া এইটহে খেলিব পাৰিছিল বা কোনো ধৰণৰ জাতীয় দলৰ মূল একাদশত স্থান লাভ কৰিবলৈ সক্ষম হোৱা নাছিলে। কিন্তু ৰিয়ান পৰাগ এনে এজন ক্ৰিকেটাৰ যিজন ক্ৰিকেটাৰে ইতিমধ্যে যিহেতু আজি টি টুৱেণ্টি পিছত যিহেতু এদিনীয়া শৃংখলা ভাৰতীয় দলত অভিষেক ঘটাইছে, সঁচাকৈ নিশ্চয়কৈ আনন্দৰ কথা, আৰু সকলোৱে ইতিমধ্যে সেই খবৰ লাভ কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিছে। আৰু ৰিয়ান পৰাগৰ আজি বলিঙৰ যাতো কেনেধৰণৰ হ'ব সেয়া লক্ষণীয় হৈ পৰিব, কাৰণ ৰিয়ান পৰাগে ইয়াৰ পূৰ্বে টি টুৱেণ্টি শৃংখলা যিটো ছিৰিজ আছিলে তিনিখন মেচৰ, তাত যিহেতু ৰিয়ান পৰাগে যি বলিঙৰ যাতো দেখাইছিলে শ্ৰীলংকাৰ পিটছত, সেই বলিঙৰ যাতো কিন্তু নিশ্চয়কৈ স্পিনাৰ ক্ষেত্ৰত যথেষ্ট সুবিধা হৈছিলে বা স্পিন কৰিবলৈ সক্ষম হৈছে। ঠিক একেদৰে আজি মেচখনত তেওঁ কেনেদৰে স্পিন কৰে বা কেনেদৰে উইকেট দখল কৰিব সক্ষম হয় সেয়া লক্ষণীয় হৈ পৰিব। আজি যদি মেটছত তেওঁ উইকেট দখল কৰে বা ভাল ৰান কৰে তেন্তে আগন্তুক দিনত যিহেতু বাংলাদেশৰ বিৰুদ্ধে যিহেতু আগষ্ট মাহত শৃংখলা আছে বা ছিৰিজ আছে, সেই ছিৰিজত স্থান লাভ কৰাৰ সুবিধা হ'ব। কিন্তু এই ক্ষেত্ৰত কিন্তু ৰিয়ানৰ আজি যি পাৰফৰ্মেঞ্চৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব। কিন্তু এই মুহূৰ্তত জনাব বিচাৰিম যে ৰিয়ান পৰাগে ইতিমধ্যে ভাৰতীয় দলত স্থান লাভ কৰিছে, ডেবিউ কৰিছে, এইটো আটাইতকৈ সুখৰ খবৰ। টি টুৱেণ্টিৰ পিছত এবাৰ এদিনীয়া যি শৃংখলা আছিলে এদিনীয়া শ্ৰীলংকাৰ বিৰুদ্ধে এদিনীয়া শৃংখলাত যিহেতু টীম ইণ্ডিয়া পোচাকত তেওঁ মূল একাদশ স্থান লাভ কৰিছে, সেয়া আটাইতকৈ সুখৰ খবৰ। সকলোৱে ইতিমধ্যে উৎফুল্লিত হৈ পৰিছে। জয়ন্ত হীৰক, ইতিমধ্যে টি টুৱেণ্টিৰ শৃংখলাত শ্ৰীলংকাৰ বিৰুদ্ধে যি দুৰ্দান্ত প্ৰদৰ্শন, অলৰাউণ্ড প্ৰদৰ্শন দাঙি ধৰিছে, তেতিয়াই বহুখিনি বিশেষজ্ঞই প্ৰশংসাত পঞ্চমুখ হৈ পৰিছিল। বিশেষকৈ প্ৰশিক্ষকৰ দায়িত্ব থকা গৌতম গম্ভীৰেও ভৱিষ্যতত তাৰকা বুলি অভিহিত কৰিছিল। শ্ৰীলংকাৰ বিৰুদ্ধে টি টুৱেণ্টিত প্ৰদৰ্শনৰে আচলতে বাট মুকলি কৰিলে ৰিয়ান পৰাগৰ এদিনীয়া আন্তঃৰাষ্ট্ৰীয়ত স্থান লাভ কৰাত বা অভিষেক ঘটাত। নিশ্চয়কৈ সেই কথা, যিহেতু ৰিয়ান পৰাগে স্থান লাভ কৰাৰ ক্ষেত্ৰত কিন্তু এই ক্ষেত্ৰত চাব লাগিব যে ভাৰতীয় দলৰ মুখ্য প্ৰশিক্ষক গৌতম গম্ভীৰৰ অৱদান আছে। কাৰণ গৌতম গম্ভীৰ যি সময়ত আচলতে দায়িত্ব গ্ৰহণ কৰিছিল, সেই দায়িত্ব গ্ৰহণ কৰাৰ পিছতেই যেতিয়া দল ঘোষণা কৰিছিলে, কেইবাজনো খেলুৱৈক বিশ্ৰাম দিয়াৰ পৰিৱৰ্তে ৰিয়ানক সুবিধা প্ৰদান কৰিছিল। আৰু তেওঁ জানিছিলে ৰিয়ানৰ পাৰফৰ্মেঞ্চ ভাল আৰু ৰিয়ানে যিহেতু যিকোনো এটা কাম বা যিকোনো পৰিস্থিতিত খেলিব পাৰে, তেওঁ অলৰাউণ্ড প্ৰদৰ্শন দাঙি ধৰিব পাৰে। আৰু চাব যিটো দল ঘোষণা কৰিছিল সেই দলক কিন্তু অক্ষৰ পেটেলৰ এদিনীয়া যিটো দল আছিলে অক্ষৰ পেটেলৰ বদলি কিন্তু দ্বিতীয়টো যি অলৰাউণ্ডাৰ দেখিবলৈ পোৱা যোৱা নাছিল, সেইবাবে ৰিয়ানৰ আজি মেচখন অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। আৰু গৌতম গম্ভীৰৰ যদি কথা ক'ব বিচাৰিম যে গৌতম গম্ভীৰে পূৰ্বতে উল্লেখ কৰিছিল যে যি ঘৰুৱা ক্ৰিকেট লগতে আই পি এলৰ যিবোৰ মেটছ আছিলে সেই মেটছত সুন্দৰ প্ৰদৰ্শন দাঙি ধৰিছিল ৰিয়ানে। এইবাৰ যিহেতু আই পি এলৰ ছিজনত তৃতীয় সৰ্বোচ্চ ৰান কৰিছে ৰিয়ানে, আৰু তেতিয়াই গৌতম গম্ভীৰ জানিছিল যে তেওঁ যিহেতু প্ৰতিভা আছে আৰু সেই প্ৰতিভাৰ কেনেদৰে আচলতে তেওঁ উত্তৰণ ঘটাব পাৰে তাৰ বাবে সেই সুযোগৰ অপেক্ষা আছিল। আৰু সেই সুযোগ গৌতম গম্ভীৰে প্ৰদান কৰিলে, যিহেতু শ্ৰীলংকাৰ বিৰুদ্ধে টি টুৱেণ্টি শৃংখলাৰ প্ৰথমখন মেচতেই তেওঁ যিদৰে তিনিটাকৈ উইকেট দখল কৰিলে তাৰপিছতে সকলোৱে মন জয় কৰিবলৈ সক্ষম হ'ল। আৰু তাৰে পিছত সকলোৱে ভাবিছিল যে এদিনীয়াত কেতিয়া ৰিয়ান পৰাগে স্থান লাভ কৰিব, আৰু সেই এদিনীয়াত ৰিয়ান পৰাগে স্থান লাভ কৰিছে আটাইতকৈ সুখৰ খবৰ। আৰু দেশবাসীৰ লগতে নিশ্চয়কৈ অসম তথা ৰাজ্যবাসীৰ এটা এটা আশা পূৰণ কৰি গৈছে ৰিয়ান পৰাগে। ধন্যবাদ জনাইছো হীৰক আপোনাক। আৰু আজি ভাৰত শ্ৰীলংকাৰ মাজৰ শৃংখলাৰ অন্তিমখন আন্তঃৰাষ্ট্ৰীয় এদিনীয়াত ইতিমধ্যে টছত জয়ী হৈ প্ৰথমে বেটিঙৰ সিদ্ধান্ত লৈছে শ্ৰীলংকাই।
ইপিনে শৃংখলাৰ অন্তিমখন মেচত মৰণপণ যুঁজত নামিছে টীম ইণ্ডিয়া। এই শৃংখলা হেৰুৱাৰ পৰা ৰক্ষা পৰিবলৈ আজিৰ মেচখনত জয়ৰ গত্যন্তৰ নাই টীম ইণ্ডিয়াৰ। প্ৰথম দুখন মেচত কলম্বোৰ স্পিন সহায়ক উইকেটত মুখ ঠেকেচা খাইছিল ভাৰতৰ তাৰকাখচিত বেটিং লাইন আপ। স্পিন খেলাৰ মাষ্টাৰ ক্লাছ বোলা হয় ভাৰতীয় বেটিঙক, কিন্তু শ্ৰীলংকাৰ স্পিনৰ সন্মুখত তিষ্ঠিব নোৱাৰিলে ভাৰতৰ বেটছমেনসকলে। শৃংখলাৰ প্ৰথমখন মেচ টাই হৈছিল আৰু দ্বিতীয়খন এদিনীয়া মেচত লজ্জাজনক পৰাজয়ৰ সন্মুখীন হৈছিল ৰোহিত বাহিনী। আৰু কিছু সাল সলনি ঘটোৱা হৈছে। অৰ্ষদীপ আৰু কে এল ৰাহুলৰ পৰিৱৰ্তে ঋষভ পণ্ট আৰু ৰিয়ান পৰাগক অন্তৰ্ভুক্ত কৰা হৈছে মূল একাদশত। আৰু ইতিমধ্যে খেল আৰম্ভ হৈছে ডু অৰ ডাই, এই পণ লৈ ভাৰতীয় দল এই মুহূৰ্তত খেলত অৱতীৰ্ণ হৈছে। গাঁও চহৰ জিলাৰ খবৰ অব্যাহত ৰাখিম। সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি। গুৱাহাটীত পুনৰ ধাৰাসাৰ বৰষুণ, গুৱাহাটীত পুনৰ কৃত্ৰিম বানৰ আশংকা, বিজুলী ঢেৰেকনিৰে প্ৰবল বৃষ্টিপাত, এইখিনি মুহূৰ্তত মুখলধাৰ বৰষুণ, সোমবাৰৰ লেখীয়া পৰিস্থিতিৰ সৃষ্টি হ'ব বুলি এই মুহূৰ্তত আশংকা কৰা হৈছে। বিজুলী ঢেৰেকনিৰে মুখলধাৰ বৰষুণ আহিছে, অতিপাত বৃষ্টি এই মুহূৰ্তত। গুৱাহাটীত পুনৰ কৃত্ৰিম বানে গুৱাহাটী মহানগৰীৰ জনজীৱন স্তব্ধ কৰি তুলিব বুলি আশংকা কৰা হৈছে। বাট পথ এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে, ধাৰাসাৰ বৰষুণে এই মুহূৰ্তত ছানি ধৰিছে বাট পথ। পুনৰ তীব্ৰ যানজঁট, সোমবাৰৰ দৰে পৰিস্থিতিৰ পুনৰাবৃত্তি ঘটিব বুলি আশংকা কৰা হৈছে। সেই একেই সময় সোমবাৰে প্ৰায় আঢ়ৈ বজাৰ পৰা বৰষুণৰ আৰম্ভণি হৈছিল। প্ৰায় দুঘণ্টাৰ বৰষুণে জনজীৱন বিপৰ্যস্ত কৰি তুলিছিল। দহ বছৰৰ পিছত অসমত ৰাজধানী গুৱাহাটী মহানগৰীত প্ৰবল বানৰ সূত্ৰপাত হোৱা বুলি কোৱা হৈছিল। আৰু আজিও সেই একেদৰে মুখলধাৰ বৃষ্টিপাত, কলহৰ কাৰণে বৰষুণ ঢালিছে এইখিনি মুহূৰ্তত। যিকোনো মুহূৰ্তত পুনৰ তীব্ৰ কৃত্ৰিম বানে ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে বুলি আশংকা কৰা হৈছে গুৱাহাটীত। কাৰণ এজাক বৰষুণতেই গুৱাহাটীত অস্বাভাৱিক পৰিস্থিতিয়ে বিৰাজ কৰে। এতিয়াও পানী শুকুৱাই নাই মহানগৰীৰ ৰুক্মিণী গাঁও, হাতীগাঁওকে ধৰি কেইবাটাও স্থানত পথ উপপথ এতিয়াও একাঁঠু পানীৰে বৰ্তমান কৃত্ৰিম বান অব্যাহত আছে। একে সময়তে বিজুলী সংযোগ বিঘ্নিত হৈ আছে কেইবাটাও প্ৰান্তত গুৱাহাটীৰ। আৰু তেনে সময়তে ভূতৰ ওপৰত দানৱ পৰা দি পুনৰ আহিছে মুখলধাৰ বৰষুণ। গুৱাহাটীত ধাৰাসাৰ বৰষুণে পুনৰ কৃত্ৰিম বানৰ সৃষ্টি কৰিব, কৃত্ৰিম বানে পুনৰ তাণ্ডৱ চলাব। বিজুলী ঢেৰেকনিৰে আহিছে প্ৰবল বৃষ্টিপাত, আৰু এই বৰষুণৰ পিছতে মহানগৰীত পুনৰ অজাৰ অৰাজকতাই বিৰাজ কৰিব বুলি এই মুহূৰ্তত আশংকা কৰা হৈছে। আমি দৃশ্য দেখুৱাইছোঁ মুখলধাৰ বৰষুণ গুৱাহাটী মহানগৰীত এইখিনি মুহূৰ্তত। সোমবাৰৰ দৰে পুনৰ মুখলধাৰ বৰষুণ, নেৰানেপেৰা বৰষুণ অব্যাহত আছে। প্ৰায় দহ মিনিট পূৰ্বে বৰষুণ আৰম্ভ হৈছে। বৰষুণৰ গতি ক্ৰমাৎ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছিল, অসম তথা উত্তৰ পূৰ্বাঞ্চলত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছিল। অসমৰ জিলাই জিলাই অৰেঞ্জ এলাৰ্ট, য়েল' এলাৰ্ট জাৰি কৰিছিল আগন্তুক 9 আগষ্টলৈ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰা সতৰ্কবাণীত। আৰু সেই মৰ্মেই পুনৰ মুখলধাৰ বৰষুণ আহিছে এই মুহূৰ্তত গুৱাহাটীত। আৰু এই মুখলধাৰ বৰষুণৰ বাবে পুনৰ কৃত্ৰিম বানৰ আশংকা কৰা হৈছে। বৰষুণ দিলেই গুৱাহাটী মহানগৰী পানীৰে উপচি পৰে, নলা নৰ্দমা বাট পথ একাকাৰ হৈ পৰে। সাগৰ সদৃশ বানে সোমবাৰৰ দিনটোত জনজীৱন স্তব্ধ কৰি তুলিছিল। নিশা প্ৰায় দুপৰ নিশালৈকে আবদ্ধ হৈ থাকিবলগীয়া হৈছিল হাজাৰ হাজাৰ যান বাহন। 10-12 ঘণ্টা ধৰি যানজঁটত আবদ্ধ হৈ থাকিবলগীয়া হৈছিল হাজাৰ হাজাৰ লোক। আকৌ সেই একেই পৰিস্থিতিৰ পুনৰাবৃত্তিৰ আশংকা কৰা হৈছে এইখিনি মুহূৰ্তত। প্ৰবল বৃষ্টিপাতৰ বাবে মঙলবাৰৰ দিনটোত মহানগৰীৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছিল কামৰূপ মহানগৰ জিলা প্ৰশাসনে। পুনৰ বিদ্যালয় বন্ধ দিয়াৰ সময় হৈছে, বিদ্যালয় ছুটী হোৱাৰ সময় হৈছে। আৰু এই বিদ্যালয় ছুটী হোৱাৰ সময়ত পুনৰ আজি ছাত্ৰ ছাত্ৰীসকল স্কুল বাছতে আবদ্ধ হৈ থাকিব বুলি আশংকা কৰিছে অভিভাৱকসকলে। আৰু মহানগৰীৰ কৃত্ৰিম বানক লৈ টুলুঙা মন্তব্য মন্ত্ৰী অশোক সিংঘালৰ, মন্ত্ৰী অশোক সিংঘালৰ টুলুঙা মন্তব্যৰ প্ৰতিক্ৰিয়া অব্যাহত আছে। ছ'চিয়েল মিডিয়াতো বিভিন্নজনে মন্ত্ৰীগৰাকীৰ মন্তব্যক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি গৈছে।
পানী দেখিলে গম পোৱা যায় সেয়া গুৱাহাটীৰ পানী নহয়, অসমৰ পানী নহয়, সেয়া মেঘালয়ৰ পানী বুলি দায় কৰা মন্তব্য আগবঢ়াইছিল মন্ত্ৰী অশোক সিংঘালে। আৰু আজি যি বৰষুণ দি আছে এয়া কোৰ পানী, মন্ত্ৰীগৰাকীয়ে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে পৰৱৰ্তী সময়ত সেয়াও লক্ষণীয় হ'ব। আজি পুনৰ মুখলধাৰ বৰষুণ এই মুহূৰ্তত অব্যাহত আছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী আগজাননী অনুসৰি আজি পুনৰ গুৱাহাটী মহানগৰীত মুখলধাৰ বৰষুণ, ধাৰাসাৰ বৰষুণ অব্যাহত আছে। বিগত প্ৰায় 15 মিনিট সময় ধৰি বৰষুণ দি আছে। গতিকে এই 15 মিনিটৰ বৰষুণত ক'ত কি অৱস্থাৰ সৃষ্টি হৈছে, আমাৰ কেইবাগৰাকীও সাংবাদিক ইতিমধ্যে মহানগৰীৰ কেইবাটাও স্থানত উপস্থিত আছে। আমি যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা চলাই আছোঁ, খন্তেক সময় পিছতে আমি সংযুক্ত হ'ম। ৰুক্মিণী গাঁৱৰ অৱস্থা কি হ'ব সেয়া সহজে অনুমান কৰিব পাৰি। 3 দিন ধৰি পানী শুকুৱাই নাছিল ৰুক্মিণী গাঁৱৰ, তাতে আকৌ ভূতৰ ওপৰত দান অপৰাধী, এয়া কলহৰ কাৰণে বৰষুণ ঢালিছে। ৰুক্মিণী গাঁৱত আজি পুনৰ ৰাবাৰ বোট চলাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ব। কালিও ৰাবাৰ বোট চলাবলগীয়া হৈছিল, সাহায্য সামগ্ৰী বিতৰণ কৰিবলগীয়া হৈছিল, ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হৈছিল, প্ৰশাসনে বিতৰণ কৰা খাদ্য সামগ্ৰী উভতাই পঠিয়াইছিল, 6খনকৈ ছুপাৰ চাকাৰ ৰুক্মিণী গাঁৱৰ উত্তেজিত ৰাইজে উভতাই পঠিয়াইছিল, খেদি পঠিয়াইছিল। বৰষুণ দিলে জাপি চোৰ গ'লে বুদ্ধি শীৰ্ষক বৰষুণ অহাৰ সময়তহে গালৰে গুৱাহাটী পৌৰ নিগমৰ বিভাগীয় কৰ্তৃপক্ষৰ। আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াৰ সৈতে। ভাস্কৰ, কোন স্থানত আছে বৰ্তমান, পৰিস্থিতি কেনেকুৱা, মুখলধাৰ বৰষুণ পুনৰ কৃত্ৰিম বানে তছ নছ কৰিব নেকি জনজীৱন? ভাস্কৰ, সংযুক্ত হ'ম ভাস্কৰৰ সৈতে, লগতে অসীম দত্ত থাকিব আমাৰ সৈতে, প্ৰিয়ব্ৰত থাকিব, বলেন থাকিব, কেইবাগৰাকীও সাংবাদিক আমাৰ সৈতে থাকিব। আমি দেখুৱাম পৰিস্থিতি, জোৰোদৰ কি হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল সোমবাৰৰ দিনটোত, একেদৰে চান্দমাৰীত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল, জি এছ ৰোড, ৰুক্মিণী গাঁও, হাতীগাঁও, কোনো এটা বাট পথ, মালিগাঁও কোনো সাৰি যোৱা নাছিল, কোনো বাট পথে সাৰি যোৱা নাছিল সোমবাৰে। আজিও সেই একেই অৱস্থা হ'ব বুলি অনুমান কৰা হৈছে। আমি দেখুৱাইছোঁ বৰষুণৰ প্ৰকোপ, এই মুহূৰ্তত তীব্র গতিত বরষুণ অহা পরিলক্ষিত হয়েছে গুৱাহাটীত। ভাস্কর আছে আমার সঙ্গে, ভাস্কর কোন স্থানত আছে, কি আশঙ্কা সোমবারের দরে জনজীবন বিপর্যস্ত করে তুলিব নেকি এই মুখলধার বরষুণে আজিও? হয় নিশ্চয়কৈ জয়ন্ত, মই বৰ্তমান উপস্থিত আছোঁ অনিল নগৰৰ। অনিল নগৰৰ অৱস্থা যদি দেখা আপুনি লক্ষ্য কৰে তেতিয়াহ'লে সোমবাৰৰ যি মুখলধাৰ বৰষুণ আহিছিল তাৰপিছত যেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল, আচলতে তেনেকুৱা ধৰণৰ পৰিস্থিতি হ'বলৈ গৈ আছে। আচলতে এজাক বৰষুণ দিলে মহানগৰীত এনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি হয়। আচলতে এই 10 মিনিটৰ যি প্ৰবল বৰষুণজাক আহিছে তাৰপিছতে কিন্তু গুৱাহাটী মহানগৰীৰ এই অনিল নগৰৰ এনেধৰণৰ অৱস্থা দেখিবলৈ পোৱা গৈছে। বৰ্তমান ক্ৰমাৎ বৃদ্ধি পাইছে যি এই অনিল নগৰৰ পানীৰ কৃত্ৰিম বানপানী কিন্তু বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। কিন্তু যদি আপুনি লক্ষ্য কৰে জয়ন্ত, যদি আধা ঘণ্টামান আৰু অধিক সময় বৰষুণ দিয়ে তেতিয়াহ'লে হয়তো পূৰ্বৰ দৰে এনেকুৱা অৱস্থা হ'ব, তাক যে পূৰ্বৰ দৰে যে এনেকুৱা অৱস্থা নহ'ব কিন্তু সেয়া আপুনি নিশ্চয়কৈ ক'ব নোৱাৰিব। কিন্তু এটা কথা ক'ব লাগিব জয়ন্ত, গুৱাহাটী মহানগৰীৰ যি বানপানী হৈছিল সোমবাৰৰ যি এক বৃহৎ বানপানী হৈছিল, প্ৰায় 1 ঘণ্টা যোৱা বৰষুণৰ পিছতে যেনেকুৱা ধৰণৰ অৱস্থা হৈছিল, কিন্তু গুৱাহাটী মহানগৰীত পুনৰ যদি তেনেধৰণেৰে বা আজিও যদি বৰষুণ অব্যাহত থাকে বা বৰষুণ যদি আজিৰ দিনটোতো যদি এনেদৰে বৰষুণ দি থাকে তেতিয়াহ'লে হয়তো আগৰ দৰে অৱস্থা হ'ব। আগতে সেই যি সোমবাৰৰ বানপানী কিন্তু বৰ্তমানলৈকে সেই বিভীষিকা মাৰ যোৱা নাই, কিন্তু আজিৰ দিনটোত যদি লক্ষ্য কৰে যি 10 মিনিটৰ 15 মিনিটৰ পূৰ্বৰ পৰা যি বৰষুণ দিয়া আৰম্ভ কৰিছে, কিন্তু সেই বৰষুণ যদি অব্যাহত থাকে 1 ঘণ্টা 1.5 ঘণ্টা পৰ্যন্ত যদি পুনৰ সেই বৰষুণ দিয়ে আগৰ অৱস্থালৈ পুনৰ গুৱাহাটী মহানগৰ ঘূৰি যাব, কাৰণ পানী ভালদৰে শুকুৱাই নাই যদি চাওঁ আমি। হয় নিশ্চয়কৈ জয়ন্ত, গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত এতিয়াও সেই জলমগ্ন অৱস্থাতেই থকা দেখিবলৈ পোৱা গৈছে। আপুনি যদি হাতীগাঁৱৰ কথা কয়, হাতীগাঁৱৰ বহুকেইখন বিদ্যালয় বৰ্তমানেও কিন্তু এনেদৰে জলমগ্ন হৈ থকা দেখিবলৈ পোৱা গৈছে, ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ আহিব পৰা নাই। তাৰ পৰিৱৰ্তে যদি আপুনি লক্ষ্য কৰে হাতীগাঁৱৰ যি মূল পথটোতো বৰ্তমানেও কিন্তু যথেষ্ট পানী থকা পৰিলক্ষিত হৈছে। কৃত্ৰিম বানপানীৰ ফলত যথেষ্ট হাহাকাৰ বৰ্তমান জীয়াতো ভুগি আছে হাতীগাঁওবাসীয়ে। কিন্তু এটা কথা ক'ব লাগিব, বানপানী বুলি ক'লে যে এতিয়া গুৱাহাটী মহানগৰ অনিল নগৰ নবীন নগৰৰ কথা ক'ব পাৰি তেনেকুৱা নহয়, গোটেই মহানগৰীতে কিন্তু বানপানীৰ কৃত্ৰিম বানপানীৰ সমস্যা দেখা দিয়া পৰিলক্ষিত হৈছে। আপুনি জোৰোডৰ কথা যদি কয়, জোৰোডৰ নৱনিৰ্মিত যি এই জোৰোড ওখ কৰা হৈছিল ফ্লাইঅভাৰ নিৰ্মাণৰ পিছতে কিন্তু জোৰোড ওখ কৰা হৈছিল, তাৰপিছত কিন্তু দেখিবলৈ পোৱা গৈছে যে সোমবাৰৰ যি বানপানী হৈছিল সোমবাৰৰ বানপানীত কিন্তু জোৰোড সম্পূৰ্ণৰূপে জলমগ্ন হোৱা পৰিলক্ষিত হৈছিল। তাৰ যদি সমান্তৰালকৈ লক্ষ্য কৰে অনিল নগৰত, মই বৰ্তমান য'ত উপস্থিত আছোঁ অনিল নগৰ নবীন নগৰৰ এইখিনি ঠাইও কিন্তু জলমগ্ন হোৱা দেখিবলৈ পোৱা গৈছিল। কিন্তু এটা কথা ক'ব লাগিব জয়ন্ত, যদি আজিও যদি তেনেকুৱা ধৰণে বানপানী হয় কিন্তু আজিও তেনেকুৱা ধৰণৰ শংকাই
কৰা দেখিবলৈ পোৱা গৈছে। তেনেকুৱা পুনৰ যেনে আগৰ নিচিনা অৱস্থা নহয় তাৰ প্ৰতি কিন্তু ওচৰৰ যিসকলে ব্যক্তি আছে তেওঁলোকে কিন্তু সেয়া মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম, তেওঁলোকৰ পৰা জানিম। দাদা, আমি আপোনাৰ ওচৰলৈ আহিছোঁ। এজাক বৰষুণতে গুৱাহাটী মহানগৰ পুনৰ জলমগ্ন হৈ পৰে। যি সোমবাৰৰ বানপানী হৈছিল কিন্তু আজিলৈকে সেয়া মাৰ যোৱা নাই, পুনৰ বৰষুণ। এতিয়া অনিল নগৰ নবীন নগৰ বৰ্তমানৰ অৱস্থা এয়া, কি ক'ব? কিনো ক'ম, অফিচ গৈয়ে পোৱা নাছিলোঁ। তাৰপিছত চবে ক'লে যিহেতুকে অনিল নগৰত থাকা যোৱা সোনকালে, সেইটো কাৰণে আহি গ'লো, দেখিলে এনেকৈ তিতি পৰি আহিছোঁ আৰু। একেই ভয় আগৰ নিচিনা, একেই ভয়, একে ভয়। আজি দুই তিনি বছৰ এই চেম ভয় খাই আছোঁ, তাৰ আগতেও বহুতে খাইছিলে হয়তো, মইতো ইয়াত থকা দুই তিনি বছৰ হৈ গ'ল। গতিকে চেম প্ৰচেছ চলি আছে আৰু আগন্তক চলি থাকিব বুলি আশা ৰাখিছোঁ। বৰষুণ দিলে হাহাকাৰ অৱস্থা হয় গুৱাহাটী। আগতে কোৱা হয় যে অনিল নগৰ নবীন নগৰ বৰষুণত ডুব যায়, বানপানীত ডুব যায়, কিন্তু গুৱাহাটী মহানগৰ প্ৰায়বিলাক ঠাই আজিকালি বৰষুণত কৃত্ৰিম বানপানীত ডুব যোৱা, জলমগ্ন হোৱা দেখিবলৈ পোৱা গৈছে। নিশ্চয়কৈ এতিয়াতো কিছুমান এনেকুৱা ঠাইতো আমি পানী হোৱা শুনিছোঁ, যিবিলাক ঠাইত হয়তো আগতে মানুহে পানী কি দেখাই নাছিল, তেনেকুৱা ঠাইত এতিয়া পানী হৈ আছে। বাৰু ক'ব নোৱাৰোঁ কি হৈ আছে, মেবি টেকনিকেল ইছ্যু কিবা হৈ আছে আৰু পানীৰ ক্ষেত্ৰত, এইখিনিয়ে ক'ম আৰু। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল যি অনিল নগৰবাসী, নবীন নগৰবাসী, তেওঁলোকে মন্তব্য কৰিছে যে তেওঁলোকে অফিচৰ পৰা বা কাৰ্যালয়ৰ পৰা সোনকালে ঘৰলৈ উভতি আহিছে, তেওঁলোকক সোনকালে ঘৰলৈ পঠিয়াই দিছে। কাৰণ যিহেতু তেওঁলোক অনিল নগৰ নবীন নগৰত থাকে, এজাক বৰষুণৰ ফলতে কিন্তু অনিল নগৰ নবীন নগৰত বানপানী হোৱা দেখিবলৈ পোৱা যায়। সেই হেতুকে তেওঁলোকক অফিচৰ পৰা সোনকালে ঘৰলৈ পঠিয়াই দিছে বুলি তেওঁ ইতিমধ্যে মন্তব্য কৰিছে। আমি মন্তব্য শুনাইছোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকক। কিন্তু এটা কথা ক'ব লাগিব জয়ন্ত, গুৱাহাটীত যে বৰষুণ এজাক বৰষুণতে এনেকুৱা অৱস্থা হয় সেয়া কিন্তু নুই কৰিব নোৱাৰি। আমি সোমবাৰৰ অৱস্থা দেখুৱাইছিলোঁ, সোমবাৰে যি এজাক বৰষুণ আহিছিল সেয়া অৱস্থা দেখুৱাইছিলোঁ। তাৰপিছত মহানগৰীকৰ যি মহানগৰত থকা মহানগৰীসকলৰ কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল, বৃহৎ যানজঁটৰ সমস্যাৰ কথা আমি উল্লেখ কৰিছিলোঁ নিউজ18 অসম নৰ্থ ইষ্টত। আমি ধাৰাবাহিকভাৱে সেইখিনি বাতৰি প্ৰকাশ কৰিছিলোঁ জয়ন্ত। নিশ্চয় সোমবাৰৰ বিভীষিকা আঁতৰাই নাই আৰু তাৰ ওপৰত আজি পুনৰ একেই মুখলধাৰ বৰষুণ, গতিকে পৰিস্থিতি কোন দিশে যায় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। ধন্যবাদ জনাইছোঁ ভাস্কৰ আপোনাক। ইয়াৰ সৈতে সময় হ'ল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।